পানির অভাব কর্কট হাসপাতালত। এটুপি খোয়া পানির হাহাকার দুরারোগ্য রোগীর। পানির অভাব ক্যান্সার হসপিটাল গুয়াহাটী মেডিকেল কলেজত। দুরারোগ্য রোগীক বহুমূল্যরে ক্রয় করবলগে পানি, খোয়া পানির অভাবত এতিয়া হারাহাস্তি কর্কট রোগী। কথাৰে উন্নয়নৰ ফুলজাৰি মৰা মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিভাগৰ এখন অৰাজক ছবি। এবছৰ পূৰ্বে মুকলি হৈছিল গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ এইখন কৰ্কট হাস্পাতাল। কিন্তু দুৰ্ভাগ্যজনকভাৱে স্বাস্থ্য বিভাগে আজিলৈকে চিকিৎসালয়খনত সঠিকৰূপে যোগান ধৰিব নোৱাৰিলে এটুপি খোৱা পানী, যাৰ বাবে দুৰাৰোগ্য ৰোগত আক্ৰান্ত ৰোগীয়ে পানী বিচাৰি হাবাথুৰি খাইছে। দুটা ফিল্টাৰ আছে, এটা মানে দুটায়ে পানী ল'ব নাপায়, কেতিয়াবা নাপায়ে, বাহিৰৰ পৰা আনিব লাগে। দুই লিটাৰ আনিছোঁ আজি 30 টকা, দুই লিটাৰটো আনিলে 30 টকা লয়। ধৰক আজিৰ দিনটো চলি যাব, কাইলৈ আকৌ আনিব লাগিব। বাহিৰৰ পৰা পানী ক্ৰয় নকৰিলে নচলে ৰোগীৰ জীৱন। তাত আকৌ পানী আনিবলৈ ৰোগীৰ অভিভাৱক নাথাকিলে হয় মহাবিপদ। পানী কিনিব লাগে, মানে পানীটো তাত ফিল্টাৰত নাফায়, মানে প্ৰায়ে নাফায়, বেছিভাগে পানী কিনি থাকিব লাগে। মাত্ৰ খোৱা পানীটোৰ অলপ অসুবিধা পাইছোঁ, মানে খোৱা পানী টেপত পানী কেতিয়াবা থাকে কেতিয়াবা নাথাকে, এইখিনিয়ে সমস্যা পাইছোঁ। দুশ্চিন্তাত দিন কটাইছে এইসকল জীৱন যতনত কাতৰ ৰোগী আৰু অভিভাৱকে। পানীৰ বাবে দৈনিক ব্যয় কৰিছে 100-200 টকা পৰ্যন্ত। পিছে এই খৰচ আৰু কিমান দিনলৈ ভৰিব লাগিব ৰোগীয়ে, নে কথাই কথাই স্বাস্থ্যখণ্ডৰ ৰেহাই দি অহাৰ কথা কৈ অহা মন্ত্ৰীয়ে পাহৰিলে স্বাস্থ্যখণ্ডৰ অস্বাস্থ্যকৰ পৰিৱেশৰ কথা। কেমেৰা পাৰ্চন মানৱৰ সৈতে বলেন ভট্টাচাৰ্যী, নিউজ 18, অসম নৰ্থ ইষ্ট।